বন্ধু অকল ওয়েলকাম টু আমিনুল ব্লক। আজি যাই আছো মানে গুৱাহাটী। গুৱাহাটী কি যাই আছো, গধূলা হৈছে, মোটামুটি 5টামান বাজিল। 5টামান বাজিল আৰু গুৱাহাটীত যাই আছো। আজি এয়াৰ মণ্ডা আহিব, এয়াৰ মণ্ডা আহিব, আজি আহিব বৰ্ষাপাৰা ষ্টেডিয়াম, তালৈ যাই আছো আৰু আপোনালোককো দেখুৱাইছো চাইড কৰোঁ ভিডিঅ'টো। আৰু এইটো মানে গধূলিয়ে কৰিছোঁ আৰু যাইছোঁ তাৰ লগৰ ল'ৰাবিলাকৰ লগত, আৰু কাপোৰ চাপোৰ পিন্ধি লওক, জেকেট টেকেট পিন্ধি লওঁ আৰু যাইছোঁ ডাইৰেক্ট আৰু ফাংচন দেখাইছোঁ বৰ্ষাপাৰা ষ্টেডিয়াম, যাইছোঁ চাই থাকিব ভিডিঅ'টো একেলগে। হয় এতিয়া আহি পাৰিলোঁ এয়া বৰ্ষাপাৰা ষ্টেডিয়াম, এয়া ফাংচন চলি আছে, মানে ফাংচন চলি আছে, আমাৰ অলপ আহাত দেৰি হ'ল কাৰণ জাম হৈছিল না, জামত আহোঁতে দেৰি হ'ল, আৰু ভিডিঅ'টো দিয়াত মানে দেৰি হ'ল কাৰণ ফাংচন চাই পাৰিলোঁ, মই কাৰ চাওঁতে সেনেকুৱা হৈ আছিল, সেইখন জানো ভিডিঅ'টো দিয়াত দেৰি হ'ল, আপোনালোকে বেয়া নাপাব ভিডিঅ'টো চাই থকা শেষলৈকে। खुशी के पल कहाँ ढूंढूं